জুবিন গার্গ অসুস্থ। এই খবর বিয়পি পড়ার লগে লগে উদ্বিগ্ন হয়ে পড়ছিল রাজ্যবাসী। তেওঁৰ অগণন গুণমুগ্ধ অনুৰাগীসকলে চিন্তাত পাৰ পোৱা নাছিল যে কি হৈছে জুবিন গার্গৰ। সেইসকলৰ বাবে লৈ আহিছো এটা ভাল খবৰ যে জুবিন গার্গ বৰ্তমান সুস্থ হৈ উঠিছে। আইচিউতে আছে আৰু ধুনীয়াকে আছে। তেওঁ আইচিউ খোৱা বোৱা বঢ়িয়াকে ব্ৰেকফাষ্ট কৰিছে আজি পাতি আছে মাজে মাজে স্ক্ৰিপ্টো লিখি আছে চিনেমাৰ, তাতে ৰখাটো ভাল যিমান দিন পাৰি, কিন্তু ৰাখি ৰখোৱাটো বৰ দিগদাৰ হ'ব তেওঁক। একদম ভাল ভাল। তেওঁ আজি পুৱাৰ আহাৰ গ্ৰহণ কৰিছে আৰু সকলোৰে সৈতে কিছু কথা বতৰাও বৰ্তমান পাতি আছে জুবিন গার্গে। কিন্তু তেওঁ কিছু বিশ্ৰামৰ প্ৰয়োজনীয়তাৰ কথা উল্লেখ কৰিছে চিকিৎসকে। সেয়েহে আহিবলগীয়া কিছুদিন তেওঁ বিশ্ৰাম ল'ব আৰু আজি নিশাৰ ভাগলৈ অথবা কাইলৈ তেওঁক আই চি ইউৰ পৰা কেবিনলৈ শ্বিফ্ট কৰা হ'ব বুলি ইতিমধ্যে নেম কেয়াৰৰ অধ্যক্ষ ডক্টৰ হিতেশ বৰুৱাই জানিবলৈ দিছে। ইতিমধ্যে চিকিৎসকৰ পৰামৰ্শ অনুসৰি জুবিন গার্গে লণ্ডনৰ যি যাত্ৰা আছিল সেয়া বৰ্তমান স্থগিত ৰাখিছে বা বাতিল কৰিছে। যিহেতু 10 তাৰিখে জুবিন গার্গ চিকাৰৰ শ্বুটিঙৰ বাবে, তেওঁৰ যিখন আহিবলগীয়া নতুন ছবি সেইখনৰ শ্বুটিঙৰ বাবে লণ্ডনলৈ যোৱাৰ কথা আছিল আৰু বাৰে বাৰে আই চি ইউ থকাৰ অৱস্থাতো তেওঁ চিকিৎসক সেই কথা সুধি আছিল যে মই লণ্ডনলৈ যাব পাৰিম নে নাই। কিন্তু চিকিৎসকে যিহেতু তেওঁক এসপ্তাহৰ বিশ্ৰামৰ পৰামৰ্শ আগবঢ়াইছে, গতিকে চিকিৎসকৰ সেই পৰামৰ্শ মানি জুবিনে বৰ্তমান লণ্ডনৰ যি যাত্ৰা সেই বাতিল কৰিছে আৰু আগন্তুক দিনসমূহত জুবিন গার্গৰ যিসমূহ অনুষ্ঠান আছিল অসমত হওক বা ৰাজ্যৰ বাহিৰতে হওক সেই অনুষ্ঠানসমূহ কিছুদিনৰ বাবে বৰ্তমান বাতিল কৰা হৈছে। নেম কেয়াৰ বৰ্তমান কেইবাগৰাকী বিশেষজ্ঞ চিকিৎসকৰ দ্বাৰা নিৰীক্ষণত আছে হাৰ্টথ্ৰব জুবিন গার্গ। ইফালে অসুস্থ জুবিনক লৈ উদ্বিগ্ন হৈ পৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। নিৰ্বাচনী প্ৰচাৰৰ বাবে মধ্যপ্ৰদেশত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জুবিনৰ খবৰ লয় সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ জৰিয়তে। জুবিন গার্গ সম্পূৰ্ণ সুস্থ, মই তেওঁৰ নিজেই মোক মাতিছিল যদিও আই চি ইউ থকা পেচেণ্টক দিগদাৰ দিব নাপায় কাৰণে মই গুচি আহিছোঁ আৰু গৰিমাৰ লগতো কথা পাতিছোঁ আৰু তেখেতক কেনেকৈ সুস্থভাৱে দেখি ভাল পাইছোঁ। আৰু মুখ্যমন্ত্ৰী মহোদয়, অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱেও তেখেতে খবৰ ল'বলৈ আমাক পঠিয়াইছে। চিকিৎসাৰ ক্ষেত্ৰত চৰকাৰে প্ৰয়োজনত সহায় কৰিব কণ্ঠশিল্পীগৰাকীক আৰু সেইবাবে ৰাজ্য চৰকাৰৰ হৈ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই জুবিনৰ স্বাস্থ্যৰ বুজ লয় আৰু পবিত্ৰ মাৰ্ঘেৰিটাৰ জৰিয়তে টেলিফোনিক বাৰ্তালাপ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে জুবিনৰ সৈতে আৰু তেওঁৰ স্বাস্থ্যৰ অৱস্থাৰ বুজ লয়। আৰু ফালে জুবিনৰ আশু আৰোগ্য কামনাৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁৰ অগণন গুণমুগ্ধ হৈ কৰিছে প্ৰাৰ্থনা। সকলোৱে আশা কৰিছে অতি শীঘ্ৰেই সুস্থ হৈ উঠক জুবিন গার্গ। যিহেতু তেওঁ কিছুদিন বিশ্ৰামৰ প্ৰয়োজন আছে, গতিকে সেই বিশ্ৰাম লোৱাৰ পিছত পুনৰ ন উদ্যমেৰে তেওঁ নিজৰ সৃষ্টিত লাগি পৰক, সেই প্ৰাৰ্থনা তেওঁৰ অগণন গুণমুগ্ধ অনুৰাগীয়ে।